হেল্ল' গাইজ, কি খবৰ গাইজ? আজিৰ প্ৰথম আপডেটটো হৈছে বৃন্দাবন ছুপাৰ মাৰ্ট লগতে জুবিন গাৰ্গৰ তৰফৰ পৰা। তো এটা দুতলীয়া দুমহলীয়া বিল্ডিং ক'ভিড কেয়াৰ কেন্দ্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ জুবিন গাৰ্গে অনুমতি দিছে চৰকাৰক। তো গৰিমা গাৰ্গে এটা পোষ্ট দিছিলে ইনষ্টাগ্ৰামত, তো আপোনালোক সেই পোষ্টটো পঢ়াই নাইছোঁ। ইয়াৰ দ্বাৰা আমি বৃন্দাবন ছুপাৰ মাৰ্টৰ তৰফৰ পৰা জনাব বিচাৰিছোঁ যে আমাৰ কাহিলীপাৰা স্থিত দুমহলীয়া ঘৰটো ক'ভিড কেয়াৰ কেন্দ্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ আৰু লগতে বৃন্দাবন থিয়েটাৰৰ দুখন ট্ৰাক সকলো সময়তে ক'ভিড সম্পৰ্কীয় কামত ব্যৱহাৰ কৰাৰ বাবে চৰকাৰ প্ৰশাসনক প্ৰদান কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছোঁ। তো এই কথাটো জুবিন গাৰ্গে ইলেক্ট্ৰনিক মিডিয়াৰ নিউজ চেনেলটো কৈছে। গাইজ, নেক্সট আপডেটটো হৈছে ৰাব্বানেশ্বম ৰিলেটেড। তো ৰাব্বানেশ্বম এটা নতুনকৈ ইনষ্টিটিউট খুলিছে আৰু ইনষ্টিটিউটটোৰ নাম হৈছে বাডিছ ইনষ্টিটিউট বা বাডিছ প্ৰডাকশ্যন। তো সেই বাডিছ ইনষ্টিটিউটনো কি বা তাত কি হ'ব, তো সেইটোক লৈ ভিডিঅ' বনাইছে। আহকচোন কি ক'লে ৰাব্বানেশ্বমে চাই লওক। হেল্ল' এভৰিওৱান, মই ৰাব্বানী শ্যাম। কি খবৰ সকলোৰে? যোৱাকালি মই এটা পোষ্ট কৰিছিলোঁ বাডিছ প্ৰডাকশ্যন এণ্ড ইনষ্টিটিউট। চ' আপোনালোকে বহুতে শ্বেয়াৰ কৰিছে এণ্ড কল কৰিছে, মেছেজ কৰিছে। থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ সকলোকে। মানে বহুতে আৰু মেছেজ কৰিছে যে এই বস্তুটো হয় কি, বাডিছ প্ৰডাকশ্যন ইনষ্টিটিউট হয় কি। বাডিছ হ'ল এটা ইউটিউব চেনেল য'ত আগতে ফানি ভিডিঅ' বনাইছিলোঁ, তাৰপিছত প্ৰেংক, তাৰপিছত শ্বৰ্ট ফিল্ম আৰু মিউজিক ভিডিঅ'। এতিয়া আগলৈ ৱেব ছিৰিজৰ প্লেনিং আছে আৰু বহুত কিবা কিবি প্লেনিং আছে আমাৰ, লাহে লাহে কৰি যাম। আপোনালোকে মৰম দি ছাপৰ্ট দি থাকিব। চ' কথাটো হ'ল যে ইনষ্টিটিউটটো কি হয়। আচ্ছা, বাডিছ ইনষ্টিটিউটটো হ'ল আপোনালোকে তাৰে পৰা অনলাইন ক্লাছেছ ল'ব পাৰিব। বৰ্তমান ক'ভিডৰ যোনটো চিটুৱেশ্যন চলি আছে, সেইটো চিটুৱেশ্যনতো আমি অফলাইন ক্লাছ কৰিব নোৱাৰোঁ। চ' সেইটো কাৰণে আমি ভাবিছোঁ যে অনলাইনৰ পৰাহে আমি ষ্টাৰ্ট কৰোঁ, আৰু যেতিয়া নৰ্মেললৈ আহিব ক'ভিড চিটুৱেশ্যন অসমত, তেতিয়া আমি অফলাইনো কৰিম। গুৱাহাটীত ব্ৰাঞ্চ থাকিব আৰু তেতিয়াও আপোনালোকে অনলাইনত কৰিব পাৰিব। বাডিছ ইনষ্টিটিউটৰ পৰা আপোনালোকে অনলাইন গ্ৰুমিং, গীটাৰ, ডান্স, জুম্বা, য়োগা আদিৰ ক্লাছ ল'ব পাৰিব। লাহে লাহে আৰু আমি এড কৰি গৈ থাকিম, প্লাছ আপোনাৰ মেকআপো থাকিব আৰু বহুত কিবা কিবি থাকিব, ফটোগ্ৰাফি, এডিটিং, ভিডিঅ'গ্ৰাফি আৰু প্ৰডাকশ্যনৰখিনি মই পিছত ক'ম লাহেকৈ, বিকজ এতিয়াও ষ্টাৰ্ট হোৱা নাই প্ৰডাকশ্যনৰ একো কাম, ক'ভিডৰ চিটুৱেশ্যন যেনেকুৱা চলি আছে। চ' আপডেট দিম মই আগলৈ। আৰু আপোনালোকে যদি আমাৰ বাডিছ ইনষ্টিটিউটৰ লগত কণ্টেক্ট কৰিব বিচাৰে আৰু অনলাইন ক্লাছেছ যদি আপোনালোকে ল'ব বিচাৰে, তেনেহ'লে ইয়াতে ইনষ্টাগ্ৰাম আইডি আছে আৰু তাতে গ'লে আপোনালোকে কণ্টেক্ট নাম্বাৰ পাব, তাতে কণ্টেক্ট কৰিব পাৰে। চ' থেংক ইউ ছ' মাছ। আশা কৰিছোঁ সকলোৱে যাতে মৰম দিয়ে, ছাপৰ্ট কৰে, তাৰে কামনা থাকিল। গাইজ, নেক্সট আপডেটটো হৈছে আঙুলতা ৰিলেটেড। তো আপোনালোকে জানে আঙুলতা যেতিয়াৰ পৰা ইলেকশ্যনত হাৰিলে তেতিয়াৰ পৰা বহুতে ছ'চিয়েল মিডিয়াত ট্ৰল দিছে আঙুৰ টেঙা বুলি। তো অনুপম চক্ৰৱৰ্তীয়ে এটা পোষ্ট দিছে আৰু আপোনালোক পোষ্টটো দেখাইছোঁ, আৰু তাত লিখিছে, অৱশেষত আঙুৰলতাই নিজে প্ৰমাণ কৰিলে এইবেলি আঙুৰ টেঙা। আৰু লগতে সেই পোষ্টটোৰ তলত আঙুৰলতাই কমেণ্ট এটা কৰিছে, দাদা আপুনিও এনেকৈ লিখিব পাৰে, আচৰিত পালোঁ। তো এই পোষ্টটো মই এজন ইনষ্টাগ্ৰামত ষ্টৰীত পাইছিলোঁ। তো আচলতে এই পোষ্টটো অনুপম চক্ৰৱৰ্তীৰ ৰিয়েল ফেচবুক একাউণ্টৰ পৰা কৰিছে নে কৰা নাই সেইটো গম নাপাওঁ, আৰু লগতে কমেণ্টটো যে আঙুলতা কৰিছে সেইটোও নাজানো। তো পোষ্টটো পালোঁ, আপোনালোকক দেখালোঁ।